হ্যালো বন্ধুসকল আর বান্ধবীসকল, আজি আপোনালোকক দেখাব বিচাৰিছোঁ স্বপন পাল কাকুৰ ওচৰত দুৰ্গা প্ৰতিমা বনাই আছে খৰণপতি হয়। আপোনালোকক দুৰ্গা প্ৰতিমা গোটেইখিনি দেখাই আছোঁ, আপোনালোকে মনোযোগ দি পেলাই ভিডিঅ'টো চাই থাকক। মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰি আছোঁ। এতিয়া আপোনালোকে ভিডিঅ'ৰ মাজত দেখাই পাইছে দুৰ্গা প্ৰতিমা বনাই আছে, কাৰণ 2 অক্টোবৰৰ পৰা দুৰ্গা পূজা হয়। এয়া প্ৰতিমাখিনি বনাই আছে, এইটো হ'ল নগাঁও খৰণপতি স্বপন পাল কাকুৰ ওচৰত মূৰ্তিখিনি বনাই আছে। খুব ধুনীয়াকৈ মূৰ্তিখিনি বনায়। এয়া গণেশ পূজাও আছে, গণেশ পূজাৰ কাৰণে গণেশ প্ৰতিমাও বনাই আছে। এয়া চাই লওক, খুব ধুনীয়াকৈ বনাই আছে। আমাৰ দাদাসকলে খুব ধুনীয়াকৈ মূৰ্তিখিনি বনাই আছে। এয়া চাই লওক, ধুনীয়াকৈ ৰং টং কৰিব আৰু এতিয়া ৰং কৰা নাই কাৰণ অকণমান টাইম আছে। এতিয়া বনাই আছে আৰু ফিনিচিং দি আছে মূৰ্তিখিনি, খুব ধুনীয়াকৈ বনাই আছে। এয়া চাইছে আপোনালোকে ভিডিঅ'ৰ মাজত, এয়া কিমান দুৰ্গা মা বনাই থৈ দিছে। বহুত পূজা হয় আমাৰ নগাঁৱত, বহুত পূজা হয়। এয়া প্ৰতিমা এতিয়ালৈকে বনাইছে, বহুত বনাইছে আৰু বিভিন্ন জগত জগত বনাই আছে। এয়া চাই লওক, খুব ধুনীয়াকৈ আমাৰ নগাঁও আইটিঅ' বনাই আছে। এয়া আমাৰ নগাঁও খৰণপতি হয় প্ৰতিমা বনাই আছে। এয়া চাইছে আপোনালোকে ভিডিঅ'ৰ মাজত, এয়া চাই লওক। এটা এটা ডিজাইন বেলেগ বেলেগ হয়, এয়া ডিজাইন বেলেগ বেলেগ বনাইছে, খুব ধুনীয়া ধুনীয়াকৈ মূৰ্তিখিনি বনাইছে। এয়া চাই লওক, আপোনালোকে ইয়াৰ পৰা মূৰ্তি লৈ যাব, দাম কম ধৰি দিব, যিমান পাৰে কম ধৰি দিব। আপোনালোকে ইয়াত আহিব স্বপন পাল কাকুৰ ওচৰত, নগাঁও খৰণপতি হয়। এয়া দেখাই পাইছে খুব ধুনীয়াকৈ মূৰ্তি বনাই আছে। এয়া চাই লওক, আপোনালোকক ভিডিঅ'ৰ মাজত মই গোটেইখিনি দুৰ্গা প্ৰতিমা দেখাব পাৰিছোঁ। এতিয়ালৈকেও কালাৰ কৰা নাই, কালাৰ কৰিব, 2 অক্টোবৰৰ পৰা দুৰ্গা পূজা হয়। মোৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে ইমান শ্বেয়াৰ কৰক, মোৰ ভিডিঅ'টো ভাল লাগিলে অৱশ্যে লাইক আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে পাহৰি নাযাওক। ছাবস্ক্ৰাইব কৰিবলৈ সবৰ আগতে মোৰ ভিডিঅ'টো পাই থাকিব। মই ভিডিঅ' আজি ইয়াতে কৰিম। ধন্যবাদ।